Hello guys, welcome back to my channel. এইকেইদিন বিহুকেইটো গ'লগৈ আজি বহাগৰ 10 তাৰিখ হ'ল বিহু মাৰোতে লোকৰ ঘৰত খাবলৈ যাওঁতে ঘৰতো কিবা খাম বুলি থাকিয়ে গৈছেগে তো সেইকাৰণে আজি দেওবাৰ মই ভাবিলোঁ এটা মাছৰ ৰেচিপি বনাওঁ আৰু সেই ৰেচিপিটো কি হয় আপোনালোককো দেখুৱাম আৰু কেনেকৈ বনাইছোঁ আপোনালোকক দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আদা নহৰু বিলাহী পিঁয়াজ জলকীয়া নিমখ হালধি সকলোখিনি একেলগে গোটাই লৈছোঁ আৰু 3 পিচ মাছ লৈ লৈছোঁ আৰু অলপমান সৰিয়হ মিক্সিত পিচি লৈছোঁ এতিয়া সকলোখিনি এটা বাটিত লৈ লৈছোঁ আৰু মিক্স কৰি ল'ম গোটেইখিনি ধুনীয়াকৈ মিক্স কৰা হৈ গৈছে এয়া এতিয়া আমি এখন কলপাত টাৱাত সেকি ল'ম তাৰপিছত কলপাত খিলাত এই সকলোখিনি ইনগ্ৰিডিয়েণ্ট দি দিম গোটেই ইনগ্ৰিডিয়েণ্টখিনি দিয়াৰ পিছত কলপাতখিলা আমি বান্ধি ল'ম টাৱা এখন গৰম কৰি থোৱা হৈছিলে এতিয়া টাৱাখনত দি দিওঁ আৰু এই ৰেচিপিটো হওঁতে খুব বেছি 10 মিনিট বা 15 মিনিট লাগিব আপোনালোকেও ঘৰত বনাই চাব বহুত টেষ্টি হয় এয়া মোৰ ৰেডি হৈ গৈছে আৰু এতিয়া মই গৰমে পৰিৱেশন কৰিম আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে সাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব